দৰিদ্ৰতাৰ সীমাৰেখাৰ তলত পঢ়া ছাত্ৰ-ছাত্ৰীসকলৰ ফিজৰ ব্যৱস্থাৰ ওপৰিও এইবাৰ আমি আৰু এটা নতুন আঁচনি কৰিব খুজিছোঁ। সেইটো হ'ল পোষ্ট গ্ৰেজুয়েটৰ যিবিলাক ষ্টুডেণ্ট গাৰ্ল ষ্টুডেণ্ট পঢ়ে, যিসকলে এম টেক, এম কম, এম এ, এম এছ চি ইউনিভাৰ্চিটিত পঢ়ি আছে, তেওঁলোকক ঘৰৰ পৰা অহা যোৱা, ইউনিভাৰ্চিটিত গৈ অলপমান চাহ খোৱা, অকণমান দেউতাক মাকক সকাহ দিয়াৰ বাবে আমি তেওঁলোকক প্ৰতি মাহত 1000 টকাকৈ দিয়াৰ এটা আঁচনি আমি আৰম্ভ কৰিব খুজিছোঁ। বছৰটো দুমাহ বন্ধ থাকে, গতিকে 10 মাহৰ 10,000 টকা আমি কিছুদিনৰ ভিতৰতে হাতত তুলি দিব খুজিছোঁ। মই অসমৰ শিক্ষা বিভাগে অহা সপ্তাহৰ ভিতৰত এটা পৰ্টেল আৰম্ভ কৰিব। এই পৰ্টেলত পোষ্ট গ্ৰেজুয়েটত পঢ়ি থকা সকলো ছাত্ৰীকে আবেদন কৰিবলৈ আহ্বান জনাম। পিছত মোক কয়, ছাৰ মই নাপালোঁ। আমি সদায় পৃথিৱীত কি হৈছোঁ, কি কৰিছোঁ, আমাৰ কাণ আৰু চকু আমি তাত নিয়োগ কৰি ৰাখিব লাগিব। আজি মই ৰাজহুৱাভাৱে কৈছোঁ যে পৰ্টেলত আবেদন কৰিলে পাব, দুদিন পিছত কোনোবা ছাত্ৰী আবেদন নকৰিব, তাৰপিছত ক'ব ছাৰ মই নাপালোঁ। অজ্ঞানী আমি নহয়, কিন্তু অমনোযোগিতাই আমাক অজ্ঞানীলৈ ৰূপান্তৰ কৰে। মই অসমৰ পোষ্ট গ্ৰেজুয়েটত পঢ়া ছাত্ৰীসকলক অনুৰোধ কৰিম যে অমনোযোগিতাৰ পৰিৱৰ্তে আপোনালোকে অত্যন্ত মনোযোগেৰে পৰ্টেলত আবেদন কৰক, আপোনালোকে এই 10,000 টকা প্ৰতিমাহত 1000 হিচাপত লাভ কৰিব। অনাগত দিনত ৰাজ্যৰ বিত্তীয় পৰিস্থিতিৰ উন্নতি হোৱাৰ লগে লগে গ্ৰেজুয়েশ্যন পঢ়ি থকা ছাত্ৰীসকলকো এই আঁচনি যেতিয়াই যিটো বছৰতে আমি কৰিব পাৰোঁ আমি কৰাৰ বাবে চেষ্টা কৰিম। আমাৰ লক্ষ্য হ'ল যে পিতৃ মাতৃক অলপ সকাহ দিয়া, যাতে পিতৃ মাতৃৰ কিছু দায়িত্ব আমি ল'ব পাৰোঁ, আৰু তাৰ বাবেই আমি অৰুণোদয়ৰ পৰা প্ৰজ্ঞান ভাৰতীলৈ এই ধৰণৰ আঁচনি আমাৰ অসমখনত আমি ৰূপায়ণ কৰিবলৈ আৰম্ভ কৰিছোঁ।